খাদ্যৰ সন্ধানত নিশা বনাঞ্চলৰ পৰা জন অৰণ্যলৈ আগমন ঘটা এটা বনৰৌ। কুকুৰৰ আক্ৰমণৰ পৰা ৰক্ষা কৰি কেইজনমান মানুহে খবৰ দিলে আমাক। নিশাটো সযতনে ৰখাৰ পিছত পুৱা পুনৰ মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰা হ'ল বনৰৌটোক। আমি তেওঁলোকক জনাইছোঁ অশেষ ধন্যবাদ। কিন্তু আপুনি কিমান জ্ঞাত এই বনৰৌৰ বিষয়ে? চাওঁ আহক। চাইনিজ পেংগুলিন, অসমীয়া কথিত নাম বনৰৌ। IUCN-ৰ ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড স্পেচিছৰ ভিতৰত এই চাইনিজ পেংগুলিনো পৰিছে। সততে মানুহৰ দৃষ্টিত নহা নিশাচৰ বৈচিত্ৰময় প্ৰাণী এই বনৰৌ। নৰ্দাৰ্ণ ইণ্ডিয়া, নেপাল, ভূটান, বাংলাদেশ, ম্যানমাৰ, নৰ্দাৰ্ণ ইণ্ডো চাইনা, টাইৱান আৰু ছাউথাৰ্ণ চাইনাত ইহঁতক পোৱা যায়। বনৰৌ অৰ্থাৎ পেংগলিনৰ আঠটা প্ৰজাতি থাকে। ইয়াৰে এটা চাইনিজ পেংগলিন। IUCN-ৰ সমীক্ষা মতে আঠটা প্ৰজাতিৰ পেংগলিনৰ ভিতৰত চাইনিজ পেংগুলিন ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড স্পেচিছৰ ভিতৰত অন্তৰ্ভুক্ত হৈছে। মাছৰ দৰে ইহঁতৰ ছালৰ বাকলি আছে, সেয়েহে ইহঁতক বনৰৌ বোলা হয়। ইহঁতৰ এনেকুৱা বাকলিৰ ১৮টা শাৰী থাকে। এই টান বাকলিবোৰে ইহঁতৰ আত্মৰক্ষাত সহায়ক হয়। বিপদৰ সম্ভেদ পালেই ইহঁতে লাৰু হৈ বলটোৰ দৰে হৈ পৰে। দিনৰ ভাগত ইহঁতে গাঁতৰ ভিতৰত সোমাই থাকে আৰু নিশা খাদ্যৰ সন্ধানত বাহিৰলৈ ওলাই আহে। একোটা গাঁত ৬ মিটাৰ পৰ্যন্ত দীঘল হয়। ইয়াত আপোনালোকে দেখিছে যে মাটি খান্দিছে ইয়াত সুন্দৰকৈ। ইয়াতে পুৰা এনেকৈ মাটি খান্দি এইফালে মাটিবিলাক পেলাই দিছে আৰু ভিতৰত সিহঁতে গাঁত বনাই ইয়াতে সিহঁতে বসবাস কৰে। এই গাঁতবিলাক হয়তো চিধা চিধি নাথাকে, এনেকৈ গৈ হয়তো ক'লৈকে গাঁতটো আছে সেইটো আমি ক'বলোঁ আৰু। কিন্তু এনেকৈ ধৰণে এই যেতিয়া পোৱালি যোগাৰ সিহঁতৰ সময় হয় তেতিয়া ইয়াত এনেদৰে গাঁত বনাই পেলাই সিহঁতে পোৱালি যোগায়। এই মাটিখিনিৰ পৰা আমি অনুমান কৰিব পাৰোঁ যে গাঁতটো বহুত দূৰলৈ হয়তো আছে আৰু গাঁতটো ইয়াতে চিধা চিধি নবনায়, এটা বেঁকা বিকিকৈ গাঁতটো বনায়। ইহঁতৰ দীঘল দীঘল নখ থাকে, বয়সৰ লগত নখৰ বৃদ্ধি হয়। গাঁত খন্দাৰ কামত এই নখ ইহঁতে ব্যৱহাৰ কৰে। এটা প্ৰাপ্তবয়স্ক বনৰৌৰ মূৰৰ পৰা শৰীৰৰ দৈৰ্ঘ্য হয় প্ৰায় ৬০ চেণ্টিমিটাৰ আৰু ইহঁতৰ নেজডালৰ দৈৰ্ঘ্য হয় ১৮ চেণ্টিমিটাৰ। এটা প্ৰাপ্তবয়স্ক বনৰৌৰ ওজন হ'ব পাৰে ২ৰ পৰা ৭ কেজি পৰ্যন্ত। চাইনিজ পেংগুলিনে যেতিয়া পোৱালি জন্ম দিয়ে তেতিয়া পোৱালিটোৰ ওজন থাকে প্ৰায় ৯৩ গ্ৰাম আৰু পোৱালিটোৰ দৈৰ্ঘ্য থাকে প্ৰায় ৪৫ চেণ্টিমিটাৰ। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো এইটোৱেই যে ইহঁতে এবাৰত মাত্ৰ এটাকৈহে পোৱালি জন্ম দিয়ে। এপ্ৰিল মে' মাহৰ ভিতৰত ইহঁতে পোৱালি জন্ম দিয়ে। যেতিয়া পৰিৱেশ অৰ্থাৎ যেতিয়া ৱেডাৰটো গৰম থাকে সেই সময়ত ইহঁতে পোৱালি জন্ম দিয়ে। মূলতঃ বিভিন্ন ইনচেক্টছ যেনে পৰুৱা, উইপোক, ফৰিং, কেঁচু, মৌমাখিৰ পলু ইত্যাদি ইহঁতৰ খাদ্য। প্ৰাইমাৰী এণ্ড ছেকেণ্ডেৰী ট্ৰপিকেল ফৰেষ্ট, বেম্বো ফৰেষ্ট, লাইমষ্টোন ফৰেষ্ট, ব্ৰডলিফ ফৰেষ্ট, কনিফাৰেছ ফৰেষ্ট, এগ্ৰিকালচাৰ ফিল্ড আৰু গ্ৰাছলেণ্ড আদি ঠাইত ইহঁতে বসবাস কৰে। এই বনৰৌৰ বংশবৃদ্ধিত হেঙাৰ হিচাপে থিয় দিছে ইয়াৰ অবৈধ চিকাৰ আৰু অত্যাধিক হাৰত হোৱা বনাঞ্চল ধ্বংস। আহক আমি সকলোৱে মিলি আমাৰ এই আপুৰুগীয়া সম্পদবিধক সংৰক্ষণৰ বাবে সহায়ৰ হাত আগবঢ়াওঁ।